অসমৰ প্ৰাকৃতিক সৌন্দৰ্য, লোক সংস্কৃতি, অসমীয়া সাজপাৰ কিমান যে মনোৰম। আগৰ এটা গিভ আছিল ট্ৰাইপড বুলি, যিবিলাকে মোৰ চেনেলটো আগৰ পৰা চাই তেওঁলোকে গম পায় যে মানে লাইক আমি এটা গিভ হৈ লৈছিলোঁ, মানে মই এটা গিভ হৈ লৈছিলোঁ, যোনটো গিভ হৈ নাম হৈছে ট্ৰাইপড। ট্ৰাইপড কাৰ কামত হয়, লাইক ইউটিউবাৰবিলাকৰ কাৰণে কামত হয়, মানে যোনে ইউটিউবত ভিডিঅ' বনায় বা যোনে এনেই ভিডিঅ' বনাই কিনে ভাল পায় বা যোনে ফটো উঠি কিনে ভাল পায় সিহঁতৰ কাৰণে হয় ট্ৰাইপড। তো আপোনালোকে যদি ট্ৰাইপডৰ গিভ হৈ তেতিয়াও পাৰ্টিচিপেট কৰে, তো পাৰ্টিচিপেট কৰক ট্ৰাইপডৰ গিভ হৈ, যাওক ওপৰত দিয়া লিংকটো ইউজ কৰক আৰু ডাইৰেক্টলি পাৰ্টিচিপেট কৰক সেইটো ভিডিঅ'ত। তো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাম ৰিয়েলমি 5ৰ আনবক্সিং। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নীলমণি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু নীলমণি চেনেলটো ছাবস্ক্ৰাইব কৰিলে নহ'ব, ছাবস্ক্ৰাইবৰ ওচৰত এটা ঘণ্টিৰ আইকন আছে, তো ঘণ্টিৰ আইকনটোত আপোনালোকে ক্লিক কৰক। আৰু ক্লিক কৰাৰ পিছত আপোনালোকে অল ন'টিফিকেশ্যন চিলেক্ট কৰক, তেতিয়া কি হ'ব, তেতিয়া মই যিকোনো ভিডিঅ' বনালে ডাইৰেক্টলি আপোনালোকৰ ওচৰত আহি পাব। আৰু মজা লৈ লওক অলপমান ৰিয়েলমি 5 নামৰ স্মাৰ্টফোনটোৰ আনবক্সিং। তো বস্তুৰ তলৰ ফালে চালে আপোনালোকে দেখা পাব ওৱান ফোন, কমা ওৱান চাৰ্জাৰ, কমা ওৱান USB ডাটা কেবল, কমা ওৱান চিম ইজেক্টৰ টুল, কমা ওৱান ছেফটি গাইড, কমা ওৱান কুইক গাইড, কমা ওৱান প্ৰটেক্টিভ কেছ। ৱাও, ইমান, বাপৰে বাপ। তলৰ ফালে চালে লিখা আছে অপ্প' মোবাইলছ ইণ্ডিয়া প্ৰাইভেট লিমিটেড। আৰু কি ক'ম, বক্সটো আনবক্স কৰিলে আপোনালোকে দেখা পাব ইয়াত তলৰ ফালে এটা কেছ, যিটো মানে কি স্মাৰ্টফোনৰ এটা কেছ থাকে, সেই কেছটো ৰাখি থোৱাৰ কাৰণে এটা লাইক বক্স আছে। বস্তুত লিখা আছে হেই ৱেলকাম টু ৰিয়েলমি ফেমিলি। তলত আছে ৰিয়েলমিৰ ব্ৰেণ্ডিং, যিটো আমাৰ লাইক লগ' হয় ৰিয়েলমিৰ মেইন লগ'। তো ইয়াতে বক্সটো অ'পেন কৰিলে আপোনালোকে দেখা পাব এটা ৰিয়েলমিৰ মানে কি লাইক যিটো মোবাইলটো আছে, মোবাইলটোৰ এটা হাৰ্ড কেছ। হাৰ্ড কেছটো মই ছাইডত থৈ দিওঁ। আৰু তলৰ ফালে চালে আপোনালোকে ইয়াত কিছুমান লিফলেট পাব আৰু ইউজাৰ মেনুৱেল গাইড পাব। তো ইয়াতে ইউজাৰ মেনুৱেল মানে যিটো লিফলেট আছে, লিফলেটটো অ'পেন কৰিলে আপোনালোকে লিফলেট পাব, ৱাৰেণ্টি কাৰ্ড পাব। তলৰ ফালে আছে লাইক ইউজাৰ গাইড। তো ইউজাৰ গাইডখন আপোনালোকে মেনুৱেল হিচাপেও চাব পাৰে। তো লাইক মইতো ইউজ নকৰোঁ, এইবিলাক ছাইডত থৈ দিওঁ। তো ইয়াতে সকলোৰে মৰমৰ, সকলোৰে মৰমৰ নহয়, মোৰ মৰমৰ ৰিয়েলমি 5 নামৰ স্মাৰ্টফোনটো আছে। তো স্মাৰ্টফোনটো অলপমান আপোনালোকক অন কৰি কিনে দেখাওক। তো ইয়াতে অন কৰাৰ পাছত মই আনলক কৰি কিনে আপোনালোকক দেখাওক। তো আনলক কৰি আপোনালোকক মই ইউজাৰ ইণ্টাৰফেচটো দেখালোঁ। ইউজাৰ ইণ্টাৰফেচটো কেনেকুৱা, লাইক ন'টিফিকেশ্যন ষ্টাইল কেনেকুৱা, আপোনালোকে চাব পাৰে। ন'টিফিকেশ্যন ষ্টাইলটোও ভাল। লগতে ইয়াতে ছাইডৰ ফালে চালে আপোনালোকে ভলিউম আপ কি ডাউন পাব, আৰু লগতে পাৱাৰ বুটন আছে। লগতে তলৰ ফালে চালে আপোনালোকে লাইক চাৰ্জাৰ পাব, হেডফোন জেক পাব, লগতে স্পীকাৰ আছে। আৰু যদি আপোনালোকে এইটো ছাইডৰ ফালে চাব যায়, এইটো ছাইডৰ ফালে আপোনালোকে পাৱাৰ কি পাব, মানে লাইক যিটো আমাৰ আনলক কৰা কি বুলি কয় বা মেইন চুইচ বুলি কয়, তো যি বুলি বুজি পায়। তো তলৰ ফালে চালে আপোনালোকক মই পাছৱৰ্ড দেখাই দিওঁ। মই পাছৱৰ্ডটো কোনোবাই যদি মোবাইলটো হেৰুৱা পায় ন, পাছৱৰ্ডটো মাৰি কিনে নিজৰ বনাই নলবা দে। তো কি দেখাম মই এতিয়া আপোনালোকক, মোবাইলটো অন কৰিলোঁ, কি দেখালে ভাল হ'ব। তো বৰ্তমান মই আপোনালোকক ছিষ্টেমত যাই কিনে ছিষ্টেমত এবাউটবিলাক দেখাম। তো ইয়াতে মই ফাৰ্ষ্ট টাইম ছেটিংছত গৈ গৈছোঁ। তো ছেটিংছত গৈ কিনে মই আপোনালোকক এবাউট ফোন বিচাৰিব লাগে। এবাউট ফোন ক'ত গ'ল, হাঁ এইটো ওপৰত এবাউট ফোন বুলি আছে। তো এবাউট ফোনত গ'লে ইয়াতে ডিভাইচ নেম দেখা পাইছে, ৰিয়েলমি 5 মডেল দেখা পাইছে, কালাৰ ৱাইজ ভাৰ্চন দেখা পাইছে, এণ্ড্ৰইড ভাৰ্চন দেখা পাইছে, ৰেম কিমান আছে দেখা পাইছে, ভাৰ্চন কিমান আছে দেখা পাইছে। তো গোটেইখিনি ইয়াতে আছে, আপোনালোকে চালে চাব পাৰে। কাৰ্নেল ভাৰ্চন, তো ভাৰ্চন আছে কিমান, ৰেম আছে কিমান, মোবাইলটোৰ মডেল কিমান। তো বাকী এইখিনি আৰু মই ইমানলি দেখাই নিদিলোঁ। তো ইয়াতে আপোনালোকক মই কেমেৰাৰ এবাৰ ঝালাকটো দেখাই দিওঁ। তো কেমেৰাৰ ঝালাক কেনেকুৱা হয়, তো নৰ্মেলি আপোনালোকে কেমেৰা দেখা পাইছে। তো পিছফালে চালে আমাৰ মৰমৰ সকলোৰে আহিছে চাৰিটা কেমেৰা, এফ্ৰেছৰ 1.5ৰ সৈতে। আৰু কেমেৰাকেইটা মজা কেমেৰা ইয়াৰ। কেমেৰাৰ বিষয়ে কম কি, মই তাপটোৰ তলৰ ফালে চালে আপোনালোকে ৰিয়েলমিৰ ব্ৰেণ্ডিং দেখা পাব, ৰিয়েলমিৰ লগতো দেখা পাব, মেইন লগতো। আৰু মোবাইলটোতো মোৰ মজা লাগিছে, লাইক নটছটোৰ কাৰণে বেছি ভাল লাগিছে। নটছটোক আমি কি ক'ব পাৰোঁ ইয়াত, তো এটা গেমৰ মজা লৈ লওক আপোনালোকে। তো গেম এটা খেলি কেনে দেখাওক, পাবজিটো খেলিব মানে লাইক পাবজি খেলাই কেনে দেখাব নোৱাৰোঁ, কাৰণ মই নিউ প্লেয়াৰ হয় আৰু নিউ প্লেয়াৰে বেছি গেম খেলিব নোৱাৰে। তো তথাপিতো মই গেম আপোনালোকক দেখাই আছোঁ, গেমটো চাওক অলপমান, মজা লওক ইয়াৰ, মজা লওক অলপমান। দিলছে জোৰছে বে জোৰছে, অ'কে আৰু স্পীড, আৰু স্পীড, মোক যাব দে আগত, মোক যাব দে। আৰে তহঁতে পিছত যাবি, টাৰ্জেন দ্য ৱাণ্ডাৰ কাৰৰ কথা মনত আহি আছে মোৰ এতিয়া। কিন্তু এইখন এইখন টাৰ্জেন দ্য ৱাণ্ডাৰ কাৰণ, এইখন মোৰ বেছি এভেণ্টি হয়।
মানে ডিচি এভেন্টি চলে থাকা যেন পাই আছে বৰ্তমান সময়ত ৱাও নাইট্ৰাছো আছে অ'কে ডিচি এভেন্টিক মজা কোনে কোনে ল'ব মানে লাইক কাৰ কাৰ ফেভৰেট হয় ডিচি এভেন্টি কাৰখন তো জনাবলৈ নাপালিব অ' বে অ' বে মৰিলো অ' বে বাচিলো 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 অশিক মৰিলো অ' বে ইয়াতে এক্সিডেণ্ট হৈছে মানুহ হ'লে মৰি গ'লো তেনেকৈ তথাপিও নাম্বাৰ ওৱান নহ'লে টু হ'ব লাগে অঁ কি হয় বহুত আগত গুচি গৈছে মদ খাই কেনে গাড়ী চলাই আছে নেকি হেল্ল' ভালকৈ ভালকৈ তো কাৰ কাৰ ফেভৰেট কাৰ কি হয় মানে লাইক মোৰ ফেভৰেট কাৰ তো ডিচি এভেন্টি হয় আৰু আপোনালোকৰ কি হয় তো তলত কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ' চাই কেনে কেনেকুৱা লাগে ভিডিঅ'টো চাই কেনে মানে ৰিয়েলমি ফাইভৰ আনবক্সিংটো চাই কেনে কেনেকুৱা লাগিল মই ইমান লাইক খাছ আনবক্সাৰ নহয় মানে লাইক ইমান আনবক্সিং কৰা নাই তথাপিও যিখিনি আনবক্সিং কৰোঁ নিজৰ ষ্টাইলত কৰিবলৈ ট্ৰাই কৰোঁ আৰু অলপমান ইনস্পায়াৰ্ড হওঁ মই মানে লাইক টেকনিকেল গুৰুজীৰ পৰা বা মাৰ্কুইছ ব্ৰাউনলীৰ পৰা বা লাইক আনবক্স থেৰাপীৰ পৰা তো সিহঁতৰ পৰা অলপমান ইনস্পায়াৰ হওক তো কেনেকুৱা লাগিছে আপোনালোকে তলত জনাবলৈ নাপাহৰিব কমেণ্ট কৰক আপোনালোকৰ মনৰ কথা কওক তো যদি ভিডিঅ'টো ভাল লাগিছে ইয়াৰ লাইক কৰি দিবলৈ নাপাহৰিব আৰু এইটো যদি ষ্টাইলটো দেখা পাইছে আপোনালোকে টেকনিকেল গুৰুজীত তাতে দেখা পাইছে তো অভিয়াছলি মই অলপমান ইনস্পায়াৰ্ড হয় টেকনিকেল গুৰুজীৰ পৰা তো জাষ্ট এইখিনিয়ে ৰিয়েলমি ফাইভৰ বিষয়ে আছিল আৰু বৰ্তমান আপোনালোকে দেখা পাব বৰ্ষা বাক তো বৰ্ষা বাই বুলি কিবা ক'ব বিচাৰে তো অলপমান বৰ্ষাবাৰ এনজয় লৈ লওক আৰু বৰ্ষাবাৰ যদি এনজয় ল'ব বিচাৰে তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য লোক সংস্কৃতি অসমীয়া সাজপাৰ কিমান যে মনোৰম অসমে প্ৰতিজন অসমীয়াক গৌৰৱান্বিত কৰি ৰাখিছে কিন্তু অসমীয়াই অসমক কি দিব পাৰিছে আজি মই স্বচ্ছ সৰ্বেক্ষণ গ্ৰামীণ 2019ৰ সৈতে জড়িত হৈছো কিয়নো স্বচ্ছতাৰ কথা মুখেৰে কৈ থাকিলে নহ'ব আমি হাতে কামেও লাগিব লাগিব স্বচ্ছতাৰ দিশেৰেও অসমক আগুৱাই লৈ যোৱাৰ যি পণ স্বচ্ছ ভাৰত অভিযান গ্ৰামীণ অসমে লৈছে তাক আমি ফলপ্ৰসূ কৰিব লাগিব তেনেহলে আহক সমগ্ৰ দেশৰ ভিতৰতে আমাৰ অসমখনক স্বচ্ছতাৰ দিশেৰে শ্ৰেষ্ঠতম ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰোঁ তাৰ বাবে আপুনি কেৱল 2 মিনিট দিব লাগে 1800-5720-112 এই নম্বৰত ফোন কৰি আপোনালোকৰ মতামত জনাওক অথবা আপোনাৰ এণ্ড্ৰইড ফোনটোত স্বচ্ছ সৰ্বেক্ষণ গ্ৰামীণ এই এপটো ইনষ্টল কৰি তাত থকা মতামতৰ প্ৰপত্ৰখন পূৰণ কৰক মই মোৰ দায়িত্ব পালন কৰিলো এতিয়া হ'ব নেকি বা অলপমান ময়ো কৈ দিওঁ তো বৰ্ষাবাই কি ক'লে আপোনালোকে গম পালে তো ময়ো এজ আ চিটিজেন হিচাপে আপোনালোকক কওঁ মানে লাইক ইণ্ডিয়ান চিটিজেন হিচাপে আপোনালোকক কওঁ তো এপটো ডাউনলোড কৰিবলৈ নাপাহৰিব এপটোৰ ডিছক্ৰিপশ্যনত মই লিংক দি দিম তো ডিছক্ৰিপশ্যন চেক কৰক আৰু লিংকটোত ক্লিক কৰক আৰু ডাউনলোড কৰক SSG 2019 নামৰ এইটো এপ আৰু আপোনালোকে ডাইৰেক্টলি প্লে ষ্ট'ৰৰ পৰা যাই কেনেও চাৰ্চ কৰিব পাৰে মানে লাইক প্লে ষ্ট'ৰত গৈ কেনে ডাউনলোড কৰিব পাৰে তো প্লে ষ্ট'ৰত ডাউনলোড কৰিবলৈ আপোনালোকে প্লে ষ্ট'ৰত চাৰ্চ কৰিব লাগিব SSG 2019 তো ডাউনলোড কৰক আৰু বহুতে মোক লাইক ৰত্নাকৰৰ ইণ্টাৰভিউৰ প্ৰমোশ্যনৰ লাইক যিটো প্ৰমোশ্যনেল ইণ্টাৰভিউৰ ভিডিঅ' আছিলে সেই ভিডিঅ'টোত বহুতে বেয়া বেয়া কমেণ্ট দি আছে লাইক বহুত কৈছোঁ বোলে তো মই দিলছে চৰি ক'ব বিচাৰিছোঁ কাৰণ মই এটা এটা শ্বট এক্সট্ৰা এক্সট্ৰাকৈ শ্বুট কৰিব লগা হয় তাৰ কাৰণে মোৰ মানে লাইক কেতিয়াবা কিবা বুজি নাপালে এনেকুৱা লাইকটো ইউজ হৈ যায় তো কি ক'ম কাৰণ মোৰ কোনো স্ক্ৰিপ্ট নাথাকে ডাইৰেক্ট মোবাইল অন থাকে ৰেকৰ্ডিং অন থাকে আৰু মই বকি থাকোঁ ঢেৰ চাৰা মোৰ মাইণ্ডত যি আহে তো যদি মই কিবা নোলায় তেতিয়া মোৰ লাইক শব্দটো ইউজ হৈ যায় আৰু আপোনালোকে বুজাইছে তাৰ বাবে দিলছে থেংক ইউ আৰু যদি কোনোবাৰ কিবা বেলেগ কিবা তাতে কমেণ্ট দিব লগা আছে তেতিয়াহ'লে বেলেগ কমেণ্ট দিলে হ'ল মই সেইবিলাকক ৰিপ্লাই দিম যদি আৰু লাইকক লৈ কিনে কমেণ্ট দিয়ে বা কিবা সেনেকুৱা কমেণ্ট টাইপৰ দিয়ে তো মোৰ পৰা ৰিপ্লাই নাপায় দিলছে চৰি গাইজ আৰু আপোনালোকে কমেণ্ট কৰাৰ বাবে দিলছে বহুত বহুত ধন্যবাদ তো আজিৰ এই ভিডিঅ'টোত বাছ এইখিনি অহা কাইলৈ আমি লগ পাম ঠিক একেমতে তেতিয়ালৈকে পিজা অ'কে বাই Thanks for watching this video. We hope you like the video. আৰু আপোনালোকৰ কাৰণে এটা ভাল খবৰ আছে যে আমাৰ নিজৰ ভাষাত এটা নতুন ব্ৰাউজাৰ ডেভেলপ কৰা হৈছে যোনটোৰ নাম হৈছে দি এছ নিউজ ব্ৰাউজাৰ। তাতে আপোনালোকে পাব দি ইংলিছ পেপাৰ, ৰেগুলাৰ জব আপডেটছ আৰু অসমীয়া বজাৰৰ পৰা কিনিব পাৰিব আপোনালোকে বস্তু যত পাব আপোনালোকে ফ্ৰী শ্বিপিং আৰু কেশ অন ডেলিভাৰী। দি এপ ইজ এভেইলেবল অন গুগল প্লে ষ্টোৰ। দ্য লিংক ইজ গিভেন ইন দ্য ডেসক্রিপশন বিলো। সো গো আহেড এন্ড ডাউনলোড দি এপ নাও। থ্যাঙ্কস ফর ওয়াচিং। তো গাইজ পাৰ্চনেলি দা এছ এম এছ ব্ৰাউজাৰটো মই নিজে ডেভেলপ কৰিছোঁ তো আপোনালোকে ডাউনলোড কৰি কিনে সঁহাৰি জনাব পাৰে আৰু লাইক মই এছ এম এছ ব্ৰাউজাৰটো মানে এছ এম এছ ব্ৰাউজাৰ নাম নাৰাখি মই বেলেগ কিবা ৰাখিব পাৰিলোহেঁতেন
ইংলিছ মই জানো বা হিন্দী মই জানো বা মই সেই সেই ওপৰত নাম ৰাখিব পাৰিম কাৰণ বাট মই এটা এছামিছ ব্ৰাউজাৰ ৰাখিছোঁ কাৰণ মই এছামিছক ৰিপ্ৰেজেণ্ট কৰিব বিচাৰোঁ আৰু ইয়াতে আপোনালোকে লাইক ট্ৰেইনৰ আপডেটছ পাই যাব জবৰ আপডেটছ পাই যাব লাইক যদি কাৰোবাক জব লাগে মানে কি জব বিচাৰি আছে তো ইয়াতে ডাইৰেক্টলি আপোনালোকে জব বিচাৰিব পাৰিব আৰু ট্ৰেইনৰ আপডেটছ পাই যাব ক'ত আছে ট্ৰেইনখন কি কথা লগতে আৰু বহুতো আছে লাইক আপোনালোকে যদি নিয়মীয়া বাৰ্তা পঢ়িবলৈ ভাল পায় বা প্ৰতিদিন নিউজ পেপাৰ পঢ়িবলৈ ভাল পায় তো তেতিয়াহ'লে আপোনালোকে সেইবিলাক ডাইৰেক্টলি ইয়াতে পাই যাব শ্বপিং কৰাৰ কাৰণে এমাজন শ্বপিং ছাইট আছে লাইক ফ্লিপকাৰ্ট আছে আৰু ধেৰ চাৰা বহুতো আছে আৰু পাৰ্চনেলি মোৰ ফালৰ পৰা এখন অসমীয়া বজাৰ নামৰ এখন বজাৰ আছে যিটো ই কমাৰ্চ ৱেবছাইট হয় তো তাৰ পৰা যদি আপোনালোকে কিবা বস্তু ক্ৰয় কৰে তাত বহুতো কম দাম চলি আছে বৰ্তমান আপোনালোকে যাওক চেক কৰক এবাৰ অসমীয়া বজাৰ বুলি আছে ডাউনলোড কৰক ডাইছেন্স ব্ৰাউজাৰ প্লে ষ্ট'ৰৰ পৰা আৰু চাৰ্চ কৰক অসমীয়া বজাৰ আৰু অসমীয়া বজাৰত আপোনালোকে ভাল ভাল কিছুমান মানে লাইক কাপোৰ পাব ফেশ্বনৰ কাৰণে হয় ল'ৰা বা ছোৱালী সকলোৰে কাৰণে আছে তো ডাউনলোড কৰক এছামিছ ব্ৰাউজাৰ ডাইছেন্স ব্ৰাউজাৰ বুলি আছে আৰু মজা লওক অলপমান কম দামৰ আৰু ফ্ৰী শ্বিপিং চলি আছে তো অ'কে বাই।